পার্টির আমি অনুগত সৈনিক, পার্টিয়ে যি কব, পার্টিয়ে পঞ্চায়েত কলে পঞ্চায়েত, লোকসভা কলে লোকসভা, পার্টি পদ্যুৎ বৰদলৈ বৰপেটা দিলেও আপত্তি নাই, পার্টিয়ে যি কব সেইটোৱে মোৰ সিদ্ধান্ত, সিটিং নন সিটিং কথা নাই, পার্টি ডাঙৰ, পার্টিয়ে যি কব সেয়ে হব, সংবাদ মাধ্যমৰ মতে টিকট ফাইনাল নহয়, টিকট ফাইনাল পার্টিয়ে কৰিব, সংবাদ মাধ্যমৰ মতে আমাৰ টিকট নহয়, টিকট আমাৰ পার্টির নেতৃত্বহে কৰিব, পার্টিয়ে যাকে সিদ্ধান্ত যাকে প্রার্থী কৰিব, পার্টি মোক দিলে মই খেলিম, পার্টিয়ে যদি অন্য কাৰোবাক দিয়ে তেওঁৰ হৈ মই প্ৰচাৰ কৰিম। ভৱিষ্যত কিমান দূৰ নিজে খেলিবলৈ নিজৰ আপোনাৰ নিজৰ কথা কওঁ, প্ৰতিজন কংগ্ৰেজী পার্থীয়ে প্ৰত্যেকজন কংগ্ৰেজী পার্থী যিসকলে পার্থিত্ব প্ৰৰাহী সকলোৱে শক্তিশালী হিচাপে বিজেপিৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে ৰেডি হৈ আছে। আপুনি খেলিব ভৱিষ্যত? ডেফিনেটলি সকলোৱে খেলিব, যিসকলে পার্থী মোৰ খেলিম মানে মোক হাইকমাণ্ডে দিব লাগিব, হাইকমাণ্ডৰ নেতৃত্বৰ ওপৰতে সকলো থাকে আৰু হাইকমাণ্ডে ছিলেকশ্যনটো কৰে, হাইকমাণ্ডে ছিলেকশ্যন কৰি দিলে ডেফিনেটলি খুব সজোৰে খেলিম মই। কিন্তু উদয়শংকৰ হাজৰিকাৰ মই সেই বিষয়ে একো নকওঁ, এই কাৰণে সকলো পার্থীৰে পার্থিত্ব প্ৰত্যেকীৰ সকলোৰে এটা ইচ্ছা থাকে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ, আৰু এজন ব্যক্তিয়ে নহয় 14টা সমষ্টিতে প্ৰতিটো সমষ্টিতে 10 জনকৈ 8 জনকৈ পার্থিত্ব আছে, সেই পার্থিত্ব প্ৰত্যেকীসকল সকলোৱে শক্তিশালী, মই নকওঁ যে একেবাৰে দুৰ্বল, শক্তিশালী আৰু বিজেপিৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে তেওঁলোক সকলোৱে ৰেডি হৈ আছে। যিদৰে গৌৰৱ গগৈ আউট, গৌৰৱ গগৈ ইন, প্ৰদ্যুৎ বৰদলৈ আউট, এই শব্দবিলাক আপোনালোকে লিখা শব্দ, আপোনালোকে সেই শব্দবিলাক প্ৰয়োগ কৰিছে, এনেকুৱা ধৰণৰ শব্দ কংগ্ৰেছত নাই, কোনোবা আউট হ'ব কোনোবা ইন হ'ব এনেকুৱা ধৰণৰ শব্দ কংগ্ৰেছত নাই। ইমান বছৰ আপোনাৰ সাংসদ হৈছে, আপোনাৰ সেই আজি আত্মবিশ্বাস নাই নেকি যে মই টিকেট পাম? নাই নাই, আত্মবিশ্বাস সকলোৱে থাকিব, যিসকলে যিসকলে পাৰ্থিত্ব, যিহেতুকে আজি সভাখন মিটিং এখন এটেণ্ড কৰিছোঁ, সেইকাৰণে আজিৰ বক্তব্যটো ডেফিনেটলি বেলেগ হ'ব, ডেফিনেটলি বেলেগ হ'ব, ইয়াৰ আগত যোৱাকালিৰ বক্তব্য বেলেগ হ'ব, অহাকালিৰ বক্তব্য বেলেগ হ'ব, আজিৰ বক্তব্যটো যিহেতুকে এখন সভা এটেণ্ড কৰি আহিছোঁ, গতিকে ইয়াত আজি সম্পূৰ্ণ আজি মই যিখিনি কৈছোঁ সেইখিনিতো আগলৈ নাযাওঁ। প্ৰায়সমূহ সমষ্টিত পেনেল 3 জনীয়া হৈছে আৰু কেইটামান সমষ্টিত 3 জনতকৈ বেছি নাম প্ৰস্তাৱ হৈছে। এতিয়া 3 জনীয়া হোৱা পেনেলখিনিত আমি স্ক্ৰিনিং কমিটিক দিব পৰা হৈ আছোঁ, যিকেইটা সমষ্টিত 3 জনতকৈ বেছি নাম প্ৰস্তাৱ হৈছে সেইটো আজি সভায় এটা প্ৰস্তাৱ যোগে মোক আৰু আমাৰ বিৰোধী দলপতি তেখেত ভাইচ চেয়াৰমেনে কমিটিখনক, গতিকে নিৰ্বাচন কমিটিৰ সভাপতি আৰু উপসভাপতিক কৰ্তৃত্ব প্ৰদান কৰিছে যে য'ত 3+ হৈছে সেইটো 3 কৰিবৰ কাৰণে জিলা কংগ্ৰেছ আৰু ব্লক কংগ্ৰেছৰ ৰিকমেণ্ডখিনি পৰ্যালোচনা কৰি 3জনীয়া তালিকা প্ৰস্তুত কৰিবৰ কাৰণে সভায় আমাৰ দুজনক কৰ্তৃত্ব প্ৰদান কৰিছে। গতিকে আমি আশা কৰিছোঁ যে আমাৰ যিহেতু স্ক্ৰিনিং কমিটিৰ চেয়াৰমেন অসমতে আছে KP সিং ডাঙৰীয়া, আমি আজি নহ'লেও কালিলৈ ভিতৰত আমি স্ক্ৰিনিং কমিটিক আৰু ছাৰ্ভে টীমৰ হাতত আমাৰ এই 3জনীয়া তালিকা আমি দিব পাৰিম।